Namaskar. Homo Dorhokok and Turik Swagatam Hanglapor Aniti Kondului. Dorhok Bindo, Aji Apnolokole, Ami Aneti Unustan Abrahava Bisarizu, Ziti Unustan Apnoloko Cable Nostalgic Kuritula in Hoi, Apnolok Atmohara Hoyotibo, Azi Murhoite Ase, Rajo Connor, Ane Ajon Biokti. তেখেতক একেধৰে যদি আমি কওঁ এজন শিক্ষাবিদ এজন সাহিত্যিক লোক সংস্কৃতি সাধক এজন শিল্পী সাহিত্য সভাৰ প্ৰাক্তন সভাপতি শ্ৰীযুত বীৰেন্দ্ৰনাথ দত্ত মহাশয় আপোনাক আন্তৰিক স্বাগতম আমাৰ অনুষ্ঠানটিলৈ ধন্যবাদ আজি আপোনাক আমাৰ অনুষ্ঠানটিলৈ আমন্ত্ৰণ জনোৱাৰ উদ্দেশ্যটোৱে হৈছে আপোনাৰ জিখমুক গীত আপোনাক আমাৰ দৰ্শকসকলে যিয়ে এজন শিল্পী হিচাপে জানে আপোনাৰ গীতসমূহ ভালদৰে তেওঁলোকে শুনিছে কিন্তু আজিৰ প্ৰজন্মই আপোনাৰ গীতসমূহ কিদৰে গাইছে হেয়া আসলে আমি আপোনাক আজি শুনাব বিচাৰিছো হেয়া দেছে আজি আপোনাক আমন্ত্ৰণ জনাইছো মই এটা কথা কব খৈছো হয় এই মহান সহান শব্দ বিলাক মোৰ ক্ষেত্ৰত ব্যৱহাৰ নকৰিব আপোনাৰ ব্যক্তিত্বই তেনেকুৱা তেনেকে তোমালোকে কৈছা মই নিজে পিছে মই লাজ পাওঁ অসুবিধা পাওঁ আপোনাৰ হেয়া ব্যক্তিত্ব আসলে তেনেকুৱাই ব্যক্তিত্ব আৰু তেনেজন ব্যক্তিকে যে আমি মঞ্চত পাইছো হেয়া আমি ধন্য পুনতে এটি গীতেৰে আমি অনুষ্ঠানটি আৰম্ভ কৰোঁচোন ওহিৰি দালত বহি এজনী চৰাই আছেহি লুকাই আছেহি লুকাই তাইৰ পাখিৰ পোহৰ পৰি কজলা পাতত তীৰবিৰাই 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 ধৰিছে খুৱাই ওহিৰি দালত বহি এজনী চৰাই আছেহি লুকাই তাইৰ পাখিৰ পোহৰ পৰি কজলা পাতত তীরবিরাই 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 হইছে কুয়া হৰিলা পোৱালি গাত ৰ'দ লৈ যে ফুৰিছে উমলি জুৰিৰ পাৰত এটি হৰিলা পোৱালি গাত ৰ'দ লৈ যে ফুৰিছে উমলি ঠিক তেনেকৈ তাই হিৰিকালত লুকা ভাকু খেলি আছে সৰিয়াই ঠিক তেনেকৈ তাই হিৰিকালত লুকা ভাকু খেলি আছে সৰিয়াই সৰিয়া ওহিৰিক দালত বহি এজনী চৰাই আছেহি লুকাই আছেহি লুকাই তাইৰ পাখিৰ পোহৰ পৰি কজলা পাতত তীৰবিৰাই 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 ধৰিছে কোৱা ভাগৰৰে মন মাজুৰি তাৰ কাষেৰে বৈ নৈ যেনে কুখন কণি তুলি ঠিক তেনেকৈ আজি ৰাতিপুৱাই অকলে অকলে তাই মোক লগ পাই ঠিক তেনেকৈ আজি ৰাতিপুৱাই অকলে অকলে তাই মোক লগ পাই নতুন নতুন গান গুণগুণাই সুরখুনাই গুনগুনাই সুরখুনাই গোল যে পলাই ও হিরি দালত বহি এজনী চৰাই আছেহি লুকাই আছেহি লুকাই তার পাখির পোহর পরি কজলা পাতত তীরবিরাই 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 ধরিছে খুয়া ও হিরি দালত বহি এজনী চৰাই আছেহি লুকাই সেই লোকাই তার পাখির পোহর পর অজলা পাথর একটা কথা মই কই ভাল পাও যে দেউতা
গভর্নমেন্ট হাইস্কুলের শিক্ষক আসলে বদলি হয়ে হয়ে বেলেগ বেলেগ ঠাইল যায় বরপেটাত থাকতে একটা গ্রামোফোন কিনলে আর সেই গ্রামোফোনের যিকেখন রেকর্ড আহিলে তার ভিতরে এটা আসলে শোণিতকুড়ি পালা জ্যোতিপ্রসাদর আর সেখন ঘর বাজে মানে অতি সরু বাইদেউ দাদায় তোলে লগে লগে মও চেষ্টা করো কিন্তু মই সৌভাগ্য বলে কম যে লগত পরিচয় তেতিয়াই ঘটিল সরুতেই ঘটিল আর একটা সময় দেউতায় একটা হারমোনিয়াম কিনে দিলে বাইদেউ দাদাক বেশি দিন তারপর মানে পাঠশালা স্কুল পাঠশালা স্কুল তারপর আর মোর হাতলে আহিল ইত্যাদি পড়া শুনা যেহেতু ভাল আছিল নিশ্চয়কৈ গীতর পর দেউতা মায় হয়তো আঁতরি রাখবলে কৈছিল বা আঁতরি থাকবলে কৈছিল একটা কথা দেউতা শিক্ষক আসলে আর অনুশাসন ভাল পাইছিল এই কথা ঠিক কিন্তু বাধা দিয়া নাছিলে মোর দাদা কটন কলেজত পড়ে হস্টেলত থাকে দীঘলীয়া বন্ধ হলে দাদার হস্টেলত আহ দাদা বন্ধুবিলাকে কয় তোর ভাইরে গান গাই নহয় দে গান শুনো দে এনেকে গাও এদিন সেই সময়ের কটন কলেজের ছাত্র বোধহয় ফোর্থ ইয়ারের মহাদেব দাস আচ্ছা তখন আহিলে আর আহি পেলে কলে ইয়ার মাখন মাতো ভাল এই রেডিওত গাব পারি নয় মোক লই গেল অডিশন তেনেকে মানে সেই সময়ের কথা সেই কটন কলেজ মানে ক্লাস নাইনের লড়া অডিশন পাস করল বোলে কন্ট্রাক্ট দিলে প্রথম তো মোর প্রোগ্রাম হয়েছে 27 নভেম্বর 1948 রহিমলাওরণির মাঝে রহিমলা তরানিলে সদা কহিব পপিয়ারাহে রহিমলা বর জলনারে রহিমলা জুলনিলে সদা দাওরে ঢাকিব ধরাহে দাওরে ঢাকিব ধরাহে কেতুর কমলা
যদি হাতে কপে দুর্গন্ধতে যদি হাতে কপে ইহাতে খামুশি ধরা মন পথরুয়া পেপা বাজি নুজিনে যাও পথরুয়া পেপা বাজি নুজিনে যাও দপথাররে গানটোত কি আছে? যিজনী ছোৱালী ৰহিমলা, সেইদিন তাইৰ বিয়া, কথাখিনি কৈছে সেইজন ডেকা ল'ৰাই, যিজন ডেকা ল'ৰাৰ লগত তেওঁৰ এদিন বিহুৰ যোগেদিয়েই হওক মনৰ মিল হৈছিল আৰু বোধহয় বহুতখিনি ওচৰ চাপিছিল, সেই ল'ৰাই এওঁক কৈছে ৰহিমলা উৰণিৰ মাজেৰে তৰালৈ নাচাবা। তাৰমানে তুমি এতিয়া মোৰ কথা পাহৰি যোৱা, মোৰ পথৰুৱা পেপা বাজি নুজিনে যাওক। এসময়ত বিহু মাৰোঁতে যি হ'ল হ'ল, উজুতিতে চিগানক বিহু ঘূৰি গ'লে গজে, সাংঘাতিক। তাৰপিছত এতিয়া সেন্দুৰ কণ লওঁতে তুমি এতিয়া ভাল স্ত্ৰী হোৱা, ভাল বোৱাৰী হোৱা, তুমি মোৰ কথা পাহৰি যোৱা। সেন্দুৰ কণ লওঁতে যদি হাতে কপে ইহাতে খামুচি ধৰা হোৱা, নৱকান্ত বৰুৱাৰ সেই কথাখিনি ইয়াত, সেইকাৰণে মই দুটা সুৰৰ ব্যৱহাৰ কৰিছোঁ। বিয়া নামেৰে আৰম্ভ আৰম্ভণিতে বিয়া নাম ৰাম কৃষ্ণ ইত্যাদিতে হৰি মৰৈ ৰহিমলা, সেইটোতো সেইখিনি আহিলে প্ৰথমতে, সেইকাৰণে বিয়া নাম। আৰু ইফালে বিহুৰ সুৰ, উলি তামোলৰে ফুলি মোৰাজনী, ঐ উলি তামোলৰে ফুলি মোৰাজনী, উলি তামোলৰে ও বোৱাৰী মনতে যদি কোনে ধৰে, সেইফালে এফাৰ এবাৰ এবাৰ বিয়া, এবাৰ বিহু, বিয়া নাম বিহু নাম, এই দুটা এটমছফেয়াৰৰ মাজত যদিও কথাখিনি কৈ আছে, কিন্তু মই গীতটোত সোমাই পৰিলোঁ। আচলতে তেওঁৰ কণ্ঠ আজিও একে আছে, আজিও সুন্দৰকৈ গাই আছে। আমি কিন্তু অকণমান গীত শুনিম এটি বিৰতিৰ পিছত। আমাৰ সৈতে আছে আমাৰ শ্ৰদ্ধাৰ সেইজন ব্যক্তি বা সেইজন শিল্পী, যিজন শিল্পীয়ে নিজকে আচলতে এজন শিক্ষাবিদ বা এজন সাহিত্যিক বুলি পৰিচয় দিহে ভাল পায়, কিন্তু অজস্ৰ তেওঁৰ গুণমুগ্ধ যিয়ে তেওঁৰ গীতসমূহ চৰ্চা কৰে, তেওঁৰ গীতসমূহ শুনি ভাল পায়, সেইজন শ্ৰদ্ধাৰ আমাৰ শিল্পী শ্ৰীযুত বীৰেন্দ্ৰনাথ দত্ত, তেখেত আছে আজি আমাৰ সৈতে। আৰু তেখেতৰ সন্মুখতেই আজিৰ প্ৰজন্মই সেই সুন্দৰ যুগজয়ী গীতসমূহ গাই গৈছে। আমি পুনতে আৰু এটি গীত শুনি লওঁ। এই মুহূৰ্তত আমাৰ সৈতে আছে প্ৰণীতা বৈশ্যমেধি, আৰু আমি ইয়াৰ পূৰ্বে তেখেতৰ কণ্ঠৰে মহাশয়ৰ গীত বহুবাৰ শুনিছোঁ আৰু শুদ্ধ ৰূপত তেওঁ গীত গাবলৈ চেষ্টা কৰে, সেয়ে আমি গীত এটা শুনি লওঁ পুনতে প্ৰণীতা বৈশ্যমেধি। মানে এনেকুৱা হৈছিল ন, মই সেইটো অনাই পেলাই বাৰে বাৰে শুনিছোঁ, সেইটো অসাধাৰণ গীত আছিলে গুৱাহাটীত। আহিনে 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 আহিনে
ছবি গীতটোত কহুৱা ফুল নীলা আকাশ বগা ডাৱৰ প্ৰকৃতি প্ৰেমী নৱকান্তৰ প্ৰকৃতি পৰ্যবেক্ষণ সুন্দৰ নিৰ্দেশন আৰু কৰিছে কেনেকৈ খেলি মেলি হৈছে যেন গোটেইখন কহুৱা ফুল আকাশৰ বুলি কৈছে বগা আচলতে ডাৱৰ যেন কহুৱা ফুল ওপৰলৈ গ'ল বগা ডাৱৰ তললৈ নামি আহিল এই এটা যেন অৱস্থা সেইটো আহিনেই কৰিছে বুলি কৈছে সেই সময়ত কহুৱা ফুল ফুলে ডাৱৰ বগা হয় তাৰপিছত শেৱালি ফুল ফুলে আকাশ পৰিষ্কাৰ হয় আৰু পানীত তেতিয়া এতিয়া পানীটো ফটফটীয়া বিলৰ পানীত মাছ থাকিব লাগে কিন্তু মানে উল্টা হৈ গৈছে বালিচন্দা আৰু চন্দা মাছৰ উল্টা পাল্টা কৰি দিছে গোটেইখন এইধৰণে গোটেইখন লৈ আহিছে আৰু সেইটো শেষৰ ফালে এটা এটা ধাৰণা দিয়া হৈছে প্ৰিয়শীলৈ মনত পৰিছে সেই সময়ছোৱাত তোমাৰ মনত কহা মোৰ যে বুকুত সাঁচি থ'লে কোনে তোমাৰ মনৰ শেৱালি ফুল মোৰ যে মনত এই যেন এটা হিণ্ট এটা আছে যে প্ৰিয়শীলৈ মনত পৰিছে সেই আহিনৰ যিটো পৰিৱেশ সেই পৰিৱেশটো এইধৰণে ফুটাই তুলিছে মোৰ এটা অনুৰোধ আপোনালৈ তফজুদালীৰ এটি বিখ্যাত লিখা তেখেতৰ বহুদিন বকুলৰ বহুদিন বকুলৰ গুণ পোৱা নাই সকলে সংগত কৰিব লাগিব সেইটো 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 কোনে গাব আপুনি মইতো নোৱাৰিম এতিয়া মই খালি ক'ব খুজিছো যে এই গানটোৰেই বোধ কৰোঁ আমাক বহুত মানুহে চিনি পায় একদম
প্রথম তো যখন গুনগুনাই দিয়ে প্রথম হাড়ি তো এনে হলো ভাল লাগিব মোর এটা মই নিজৰ যেটো এটা স্কেল নহয় মই এনে গুন এনে গুন আপনা স্কেল তো দিছো আপনি না হয় আমার লগে গুটি লাগে হয় বহুদিন বুকুল গুণ পোৱা না বহুদিন বুকুল মালা কথানা বকুল তলত বগী বহুদিন বালিঘট সজা হোৱা নাই বহুদিন বুকুল গুণ পোৱা না বহুদিন বুকুলত মালা কলে বহুতো চিনাকি মোৰ চকুৰ আগেদি ভাহিলা কথা কলে বহুতো চিনাকি মোৰ চকুৰ আগেদি ভাহিলা আজি তেখেতক আমাৰ মঞ্চলৈ আদৰি অনাৰ বা আমন্ত্ৰণ জনোৱাৰ যি মোৰ চেষ্টা সেই চেষ্টাত মই সফল বাকী দায়িত্ব ৰৈছোঁ আপোনালোকলৈ সকলোকে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আপোনাৰ সুস্বাস্থ্য কামনা কৰিছোঁ ৰমেন্দ্ৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু সংলাপৰ পৰা মই স্নিগ্ধাশিখাই বিদায় লৈছোঁ ধন্যবাদ।